হে নমস্কাৰ বন্ধুসকল, উমিদলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম। আজি আমি আনবক্সিং কৰিম ৰিংকে প্ৰিমিয়াম এক্সেসৰিজ কোম্পানীৰ এটা বেক কভাৰ, যেটো আপোনাৰ Poco F1ৰ কাৰণে এক্সক্লুসিভলি amazon.indiaত লঞ্চ কৰিছে। সো আপোনাৰ দুটা কালাৰত উপলব্ধ হয়, ব্লু এণ্ড ৰেড। আপোনাৰ প্ৰাইস 899। বেক কভাৰটো দেখিবলৈ ৱেবসাইটত খুবেই ধুনীয়া লাগিছে আৰু কোম্পানীয়ে ইয়াত চাৰ্টিফাইড মিলিটাৰী গ্ৰেড প্ৰটেকশ্যনৰ থকাৰো দাবী কৰিছে। ইয়াত আপোনাৰ কাস্টমাৰ ৰিভিউ 4.4 আউট অফ 5 ষ্টাৰ। মই এই বেক কভাৰটো অৰ্ডাৰ কৰিলোঁ আৰু আজি মোৰ হাতত পৰিছে আহি। সো আজি আমি আনবক্সিং কৰিম ৰিংকে প্ৰিমিয়াম কেছ ফৰ Poco F1। ইয়াত ক্লিয়াৰলি মেনশ্যনড আছে মিলিটাৰী গ্ৰেড প্ৰটেকশ্যনৰ এণ্ড আল্টিমেট এক্সপিৰিয়েঞ্চৰ। ইয়াত আপোনাৰ প্ৰাইচ হ'ল প্ৰিণ্টিং প্ৰাইচ 1490। ইয়াৰ বাইং লিংকছ আপোনাৰ ভিডিঅ'ৰ তলত দিয়া হৈছে। এয়া আপোনাৰ বেক কভাৰৰ আপোনাৰ মেটেৰিয়েল সলিড মেটেৰিয়েলে আপোনাৰ তৈয়াৰ কৰা হৈছে। বেক কভাৰৰ বাটনবিলাক খুব ধুনীয়াকৈ প্লেচ কৰা হৈছে। ফিউজন এক্স ব্ৰেণ্ড আপোনাৰ দিয়া হৈছে। কাট আউটবিলাক আপোনাৰ ঠিক পজিশ্যনত আছে। বেক কভাৰটো আপোনাৰ খুব সলিড লাগিছে। পিছত আপোনাৰ ইয়াত ট্ৰান্সপাৰেণ্ট গ্লাছ ইউজ কৰিছে। ট্ৰান্সপাৰেণ্ট গ্লাছত আপোনাৰ ডুৱেল লেয়াৰ আছে, য'ত আপোনাৰ স্কেটচ ৰেজিষ্টেণ্ট বুলি কোম্পানীয়ে দাবী কৰিছে। সো বেক কভাৰটো সঁচাই দেখিবলৈ ধুনীয়া হয় আৰু সলিড আপোনাৰ ফিল দিয়ে। সো মই Poco F1ত এতিয়া মই লগাই চাম বেক কভাৰটো কেনেকুৱা লুকছ এটা আহে চাই লওঁ। সো এয়া পিছফালৰ পৰা Poco F1 এনেকুৱা লাগিব বেক কভাৰটোত। আৰু বেক কভাৰটোৰ আপোনাৰ সম্মুখ ফ্ৰণ্ট ছাইডত আপোনাৰ গ্লাছখনক প্ৰটেকশ্যন দিব পৰা এয়া আপোনাৰ সুবিধা আছে। ফিংগাৰপ্ৰিণ্টৰ কাৰণে সুবিধা দিয়া হৈছে। সো ভিডিঅ'টো চাই ভাল পাইছে যদি ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব।